বুলি আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকৰ ঘৰৰ মহিলাই যদি মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিৰ বাবে ফৰ্মখন লৈছিলে আৰু 10,000 টকাটো লাভ কৰিব বুলি ভাবি আছে, তেন্তে আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কি ক'লে সেই আঁচনিটোক লৈ, লগত আৰু কেইটামান বিশেষ আপডেটৰ কথা কৈছে, সেই আপডেটসমূহ কি হয় আপোনালোকে সকলোসমূহ ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো এটা লাইক কৰিব আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব। আপোনালোকে আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কি বুলি ক'লে, এতিয়া আপোনালোকৰ ফৰ্মবিলাক আপোনালোকে 9 তাৰিখৰ ভিতৰত উভতাই দিব, ফৰ্মবিলাক আমি লৈ আছোঁ। কিছুদিন আমি ফৰ্মবিলাক চাম, বেলেগ নাচাওঁ, খালি আমি ল'ৰা ছোৱালীৰ সংখ্যাটোৱে চাম, বাকী আমি নাচাওঁ। তাৰপিছত আমি এই পৰীক্ষাখিনি হৈ যোৱাৰ পিছত আপোনালোকৰ বেংক একাউণ্টত আমি টোপোন কৰি 10,000 টকা সোমাই দিম। দালাল দালাল নাথাকিব, ডাইৰেক্ট পাই যাব, ঠিক আছে? তাৰপিছত আমিতো টকাটো গিৰিয়েকত দি দিম, দিমনে? কোনে কোনে দিব হাত দিয়ক, ডাকচোন। হে ভগৱান, গিৰিয়েকবিলাকে আমাক ভোটেই নিদিয়া হৈ যাব, দুই এজনীয়েতো দিব লাগে গিৰিয়েকক। গিৰিয়েকে আপোনালোকৰ মতে ভোট দিবনে স্বামীয়ে আপোনালোকৰ মতে? স্বামীয়ে ভোট দিবনে স্বামীৰ মতে আপোনালোকে ভোট দিব? আপোনালোকৰ মতে দিবতো ভোট, অঁ তেতিয়াহ'লে টকাটো নিদিব, কিন্তু যদি স্বামীৰ মতে ভোট দিয়ে টকাটো গৈ লগে লগে দি দিব। যি নহওক, এই 10,000 টকাটো আৰম্ভ, যিসকলে হাজবেণ্ডক টকাটো গতাই নিদি ভাল কামত এই টকাটো খৰচ কৰিব, যি কামটো আপোনালোকে লিখি দিছে ফৰ্মত, তাৰপিছত আমি আপোনালোকক আকৌ 25,000 টকা, তাৰে 12,500 ঘূৰাই দিব লাগিব, 12,500 ঘূৰাই দিব নালাগে। তাৰমানে কিমান টকা ফ্ৰী পালে? 10,000 আৰু 12,500, 22,000 টকা ফ্ৰী পালে, 12,000 টকা বেংকত ঘূৰাই দিব লাগিব। ইয়াৰ পিছত এই 35,000 টকা হাতত লৈ ব্যৱসায় কৰিলে বাইদেউসকলতো লাখপতি হ'ব 3 বছৰত, যিসকলে নহয় তেওঁলোকক 10-20,000 টকা মই আৰু দি দিম, মুঠতে লাখপতি বনাইহে আনিম আৰু, হ'বনে? আমাৰ বাইদেউসকলক আমি লাখপতি বাইদেউ বনাম, বনিব ইচ্ছা আছেনে নাই? কাৰ কাৰ নাই হাত দাঙকচোন, ঠিক আছে, কাৰ কাৰ আছে এতিয়া হাত দাঙক? মই বোলো নাই বুলি কওঁতে এজন দুজনে হাত উঠাই দিলে, মই কি বোলো ভাবিলো। এতিয়া আপোনালোকৰ ফৰ্মবিলাক আপোনালোকে 9 তাৰিখৰ ভিতৰত উভতাই দিব, ফৰ্মবিলাক আমি লৈ আছোঁ। কিছুদিন আমি ফৰ্মবিলাক চাম, বেলেগ নাচাওঁ, খালি আমি ল'ৰা ছোৱালীৰ সংখ্যাটোৱে চাম, বাকী আমি নাচাওঁ। তাৰপিছত আমি এই পৰীক্ষাখিনি হৈ যোৱাৰ পিছত আপোনালোকৰ বেংক একাউণ্টত আমি টোপোন কৰি 10,000 টকা সোমাই দিম। দালাল দালাল নাথাকিব, ডাইৰেক্ট পাই যাব, ঠিক আছে? আপোনালোকে বুজি পালে যে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনি লৈ আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে কি ক'লে, আৰু আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব, পুনৰ এটা লগ পাম নতুন ভিডিঅ' যেতিয়া, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।